নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে চাই আছে চৰণীয়া ছাৰ টেনিডুকীয়াৰ চেনেল আজিৰে ভিডিঅ'ত মই আলোচনা কৰিবলৈ লৈছোঁ সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞান কিতাপখনৰ স্ক্ৰীণত উল্লেখ কৰা পাঠকেইটাৰ অতি ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰবোৰ এইটো মোৰ সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞান কিতাপখনৰ পাৰ্ট থ্ৰী ভিডিঅ' ইয়াৰ পূৰ্বে মই সপ্তম শ্ৰেণীৰ কিতাপখনৰ দুটা পাৰ্ট সমাপ্ত কৰিছোঁ যদি আপোনালোকে সেই দুটা পাৰ্ট চোৱা নাই তেন্তে এই ভিডিঅ' ডেছক্ৰিপশ্যনত তাৰ লিংকসমূহ দিয়া আছে আপোনালোকে চাব পাৰিব আহক দেৰি নকৰি আমি আজিৰে সিদ্ধান্ত আৰম্ভ কৰোঁ প্ৰশ্ন নম্বৰ এক ভাৰতবৰ্ষৰ ইতিহাসক কেইটা যুগত ভাগ কৰা হৈছে এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন শ তিনিটা আৰু সেইবোৰ হৈছে প্ৰাচীন যুগ মধ্য যুগ আৰু আধুনিক যুগ প্ৰাক ঐতিহাসিক যুগৰ পৰা চুলতানসকলৰ আগমনৰ আগলৈ প্ৰাচীন যুগ চুলতানসকলৰ আগমনৰ পৰা পলাশী যুদ্ধলৈকে মধ্য যুগ আৰু পলাশী যুদ্ধৰ পৰৱৰ্তী কালচোৱাক আধুনিক যুগ বুলি কোৱা হয় প্ৰশ্ন নম্বৰ দুই গজনিৰ চুলতান মামুদে কেইবাৰ ভাৰত আক্ৰমণ কৰিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গ সোতৰবাৰ তেখেতে আনুমানিক নশ আঠান্নব্বৈ খ্ৰীষ্টাব্দত গজনীৰ সিংহাসনত বহিছিল চুলতান মামুদে সিংহাসনত বহিয়ে ভাৰতৰ প্ৰচুৰ ঐশ্বৰ্য বিভূতিৰ কথা শুনি ভাৰত আক্ৰমণ কৰিছিল তেওঁ আনুমানিক এক হাজাৰ খ্ৰীষ্টাব্দৰ পৰা এক হাজাৰ সাতাইছ খ্ৰীষ্টাব্দৰ ভিতৰত মুঠতে সোতৰবাৰ ভাৰত আক্ৰমণ কৰিছিল প্ৰশ্ন নম্বৰ তিনি মহম্মদ ঘড়ী পূৰ্বতে কি নামেৰে পৰিচিত আছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গাহাবুদিন প্ৰশ্ন নম্বৰ চাৰি তৰাইনৰ প্ৰথম যুদ্ধ কেতিয়া হৈছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক এঘাৰশ একানব্বৈ খ্ৰীষ্টাব্দত এই তৰাইনৰ প্ৰথম যুদ্ধ হৈছিল মহম্মদ ঘড়ী আৰু পৃথিৰাজ চৌহানৰ মাজত এই যুদ্ধত পৃথিৰাজ চৌহান জয়ী হৈছিল আকৌ তৰাইনৰ দ্বিতীয় যুদ্ধ হৈছিল এঘাৰশ বিৰান্নব্বৈ খ্ৰীষ্টাব্দত আৰু এই যুদ্ধত পৃথিৱীৰাজ চৌহানক মহম্মদ ঘড়ীয়ে পৰাস্ত কৰিছিল প্ৰশ্ন নম্বৰ পাঁচ মহম্মদ ঘড়ীৰ সেনাপতিগৰাকীৰ নাম কি আছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন কুটুবুদ্ধ আইবাক প্ৰশ্ন নম্বৰ ছয় দাহ বংশৰ প্ৰতিষ্ঠাতা কোন আছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক কুতুবদ্ধ আইবাক আনহাতে দাহ বংশৰ শাসনকৰ্তাসকল হৈছে একাধিক্ৰমে কুতুবুদ্ধ আইবাক ইলুতুতমিছ চুলতানা ৰেজিয়া আৰু গিয়াছদ্দিন বলবন কুতুবদ্ধবাকে শাসন কৰিছিল বাৰশ ছয় খ্ৰীষ্টাব্দৰ পৰা বাৰশ দহ খ্ৰীষ্টাব্দলৈকে ইলুত্তুতমিছে শাসন কৰিছিল বাৰশ দহ খ্ৰীষ্টাব্দৰ পৰা বাৰশ ছয়ত্ৰিছ খ্ৰীষ্টাব্দলৈকে চুলতানা ৰেজিয়াই শাসন কৰিছিল বাৰশ ছয়ত্ৰিছ খ্ৰীষ্টাব্দৰ পৰা বাৰশ চল্লিছ খ্ৰীষ্টাব্দলৈকে আনহাতে গিয়াছুদ্দিন বলবনে শাসন কৰিছিল বাৰশ ছয়ষষ্ঠি খ্ৰীষ্টাব্দৰ পৰা বাৰশ সপ্তাশী খ্ৰীষ্টাব্দলৈকে প্ৰশ্ন নম্বৰ সাত দিল্লীত চুলতানী শাসন কেতিয়াৰ পৰা আৰম্ভ হৈছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন শ বাৰশ ছয় খ্ৰীষ্টাব্দৰ পৰা দিল্লীত চুলতানী শাসন বাৰশ ছয় খ্ৰীষ্টাব্দত দাহ বংশৰ ৰাজত্ব কালৰ পৰা আৰম্ভ হৈছিল আৰু এই যুগৰ সামৰণি পৰিছিল পোন্ধৰশ ছাব্বিছ খ্ৰীষ্টাব্দত লডী বংশৰ পতনেৰে আনহাতে পোন্ধৰশ ছাব্বিছ খ্ৰীষ্টাব্দৰ পৰা মোগল শাসন আৰম্ভ হৈ ওঠৰশ সাতাৱন্ন খ্ৰীষ্টাব্দত চিপাহী বিদ্ৰোহৰ সময়তে ইয়াৰ অন্ত পৰিছিল আনহাতে মোগল শাসনকালৰ প্ৰথম মোগল সম্ৰাটগৰাকী আছিল বাবৰ আকৌ শেষ মোগল সম্ৰাটগৰাকী আছিল দ্বিতীয় বাহাদুৰ চাহ প্ৰশ্ন নম্বৰ আঠ শেষ মোগল সম্ৰাটগৰাকী কোন আছিল এই প্ৰশ্নটোৰ উত্তৰ মই উল্লেখ কৰিলোৱেই গতিকে এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ লগতে আপোনালোকে মনত ৰাখিব যে মোগল শাসনকালৰ সম্ৰাটসকল হৈছে একাধিক্ৰমে বাবৰ হুমায়ুন আকবৰ জাহাংগীৰ শ্বাহজাহান ঔৰংজেব ঔৰংজেবৰ পিছত আকৌ নগৰাকীয়ে মোগল শাসনকৰ্তাই শাসন কাৰ্য চলাইছিল তাৰপিছত একেবাৰে শেষৰগৰাকী মোগল শাসক আছিল দ্বিতীয় বাহাদুৰ শ্বাহ প্ৰশ্ন নম্বৰ ন আগ্ৰাৰ জামিয়া মছজিদ কাৰ পৃষ্ঠপোষকতাত নিৰ্মাণ কৰা হৈছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গাহজাহানৰ পৃষ্ঠপক্ষতাত প্ৰশ্ন নম্বৰ দহ দিল্লীৰ প্ৰখ্যাত কুটুবমিনাৰ সজোৱাৰ কাম কোনে শেষ কৰিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ ইলুতুতমিছ এই ইলুতুতমিছকে দাহ বংশৰ শ্ৰেষ্ঠ চুলতান বুলি কোৱা হয় দিল্লীৰ প্ৰখ্যাত কুতুব মিনাৰ সজোৱাৰ কাম আৰম্ভ কৰিছিল চুলতান কুতুব্দিন আইবাকে আৰু ইলুতুতমিচে এই কাম শেষ কৰিছিল আকৌ আপোনালোকে মনত ৰাখিব যে দাহ বংশৰ শেষ চুলতান আছিল গিয়াছন বলবন এওঁৰ শাসনকালতে পৰিপ্ৰাজক মাৰ্কপলুৱে ভাৰত ভ্ৰমণ কৰিছিল প্ৰশ্ন নম্বৰ এঘাৰ দিল্লীৰ সিংহাসন আৰোহণ কৰা প্ৰথম আৰু একমাত্ৰ মহিলাগৰাকী কণ এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গ ৰেজিয়া চুলতানা আৰু এই ৰেজিয়া চুলতানা আছিল ইলুতুতমিছৰ জীয়ৰী প্ৰশ্ন নম্বৰ বাৰ অসমত প্ৰথম তুৰ্কী অভিযানৰ ঘটনা বুলি উল্লেখ কোনখন শিলালিপিত পোৱা যায় এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন হওক কানাই বৰশী বোৱা শিলালিপিয়ে কুতুবুদ্ধ সেনাপতি ইবন বখ্তীয়াৰ খিলিজীয়ে চিণ্ডেক জয় কৰিবলৈ ওলাইছিল কিন্তু কামৰূপৰ মাজেৰে যাব লগা হোৱাত সেই সময়ত কামৰূপৰ ৰজা পৃথুৰ লগত সংঘৰ্ষত লিপ্ত হ'বলগীয়া হৈছিল এই সংঘৰ্ষত বক্তিয়াৰ খিলিজী পৰাজিত হৈ বংগদেশলৈ উভতি যাবলৈ বাধ্য হৈছিল এই ঘটনাকে পুৰণি অসমত প্ৰথম তুৰ্কী অভিযান বুলি কোৱা হৈছিল এই ঘটনা বুলি উল্লেখ উত্তৰ গুৱাহাটীৰ কানাই বৰশী বোৱা শিলালিপিত পোৱা যায় প্ৰশ্ন নম্বৰ তেৰ খিলিজী বংশৰ শ্ৰেষ্ঠ চুলতানগৰাকীৰ নাম কি আছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ আলাউদ্দিন খিলিজীয়ে এই আলাউদ্দিন খিলিজিয়ে আছিল দাক্ষিণাত্য জয় কৰা প্ৰথমজন তুৰ্কী আফগান চুলতান আনহাতে খিলিজী বংশৰ প্ৰথম চুলতান আছিল জালালুদ্দিন ফিৰ খিলিজি প্ৰশ্ন নম্বৰ চৈধ্য কাৰ দিনত মৰক্কৰ পৰ্যটক ইবন বটোতা ভাৰতবৰ্ষলৈ আহিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ মহম্মদ বীন তগলক চুলতানী যুগৰ তৃতীয় বংশটো আছিল তগলক বংশ এই বংশৰ প্ৰতিষ্ঠাতা আছিল গিয়াছন তগলক তেওঁৰ পিছত মহম্মদ বিন তগলকে দিল্লীৰ সিংহাসন আৰোহণ কৰিছিল মহম্মদ বীন তগলকৰ দিনতে মৰক্কৰ পৰ্যটক ইবন বটুতা ভাৰতবৰ্ষলৈ আহিছিল তেওঁ লিখা ছফৰ নামাৰ পৰা সেই সময়ৰ ভাৰতবৰ্ষৰ বিষয়ে বহুতো কথা জানিব পাৰি মহম্মদ বীন তগলকৰ পৃষ্ঠপষতাতে দিল্লীৰ বেগমপুৰী মছজিদ নিৰ্মাণ কৰা হৈছিল মহম্মদ বীন তগলকৰ পিছত ফিৰোজ শ্বাহ টগলকে দিল্লীৰ চুলতান হৈছিল ফিৰোজ শ্বাহ তগলকে জৈনপুৰ ফিৰোজাবাদ ফেহাবাদ ফিৰোজপুৰ আৰু হিচাৰ ফিৰোজ নামে পাঁচখন নগৰ নিৰ্মাণ কৰাইছিল প্ৰশ্ন নম্বৰ পোন্ধৰ লদী বংশৰ শেষ চুলতানজনৰ নাম কি আছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন শ ইব্ৰাহিম লডী চুলতানী আমলৰ শেষ ৰাজবংশটোৰ নাম আছিল লদী বংশ বাহালুল লদিয়ে এই বংশ প্ৰতিষ্ঠা কৰিছিল পোন্ধৰশ ছয় খ্ৰীষ্টাব্দত এই বংশৰ চুলতান ছিকেন্দৰ লদিয়ে আগ্ৰাত নতুনকৈ ৰাজধানী পাতিছিল আনহাতে আপোনালোকে মনত ৰাখিব যে চুলতানী আমলৰ দাহ খিলিজী আৰু তগল বংশৰ ৰজাসকল আছিল তুৰ্কী আৰু লদী বংশৰ চুলতানসকল আছিল আফগান পাঠান প্ৰশ্ন নম্বৰ ষোল্ল কোন বংশৰ ৰজাসকলে নিজকে হজৰত মহম্মদৰ জীয়ৰীৰ বংশধৰ বুলি চিনাকি দিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক ছয়দ বংশ প্ৰশ্ন নম্বৰ সোতৰ তলত উল্লেখ কৰা চুলতানী যুগৰ কনজন চুলতানে সোণৰ মুদ্ৰা প্ৰচলন কৰি তাত নিজৰ নাম খোদিত কৰি দ্বিতীয় আলেকজেণ্ডাৰ বুলি ৰাজহুৱাভাৱে ঘোষণা কৰিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ আলাউদিন খিলিজী প্ৰশ্ন নম্বৰ ওঠৰ চুলতানী আমোলত ৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰীজনক কি বলা হৈছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খজিৰ আৰু তেওঁৰ দপ্তৰক দিবানী উজাৰত বলা হৈছিল ধৰ্ম সম্বন্ধীয় আৰু ন্যায় বিভাগৰ মুৰব্বীজনক চদৰ ও চদুৰ বুলি কোৱা হৈছিল সামৰিক বিভাগৰ নিয়ন্ত্ৰণকাৰীজনক আৰিছ ই মাবালিক বলা হৈছিল তদুপৰি ৰাজসভা আৰু ৰাজপ্ৰসাদৰ দায়িত্ব উকিল ইদাৰ আৰু আমিৰি হবীব নামৰ বিষয়াৰ হাতত অরপণ কৰা হৈছিল প্ৰশ্ন নম্বৰ ঊনৈছ মোগলসকলৰ তৃতীয় আৰু শ্ৰেষ্ঠ সম্ৰাটগৰাকীৰ নাম কি আছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গ আকবৰ প্ৰশ্ন নম্বৰ বিছ পানীপথৰ প্ৰথম যুদ্ধ কোনজন মোগল শাসকৰ ৰাজত্ব কালত হৈছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ বাবৰ পানীপথৰ প্ৰথম যুদ্ধ হৈছিল পোন্ধৰশ ছাব্বিছ খ্ৰীষ্টাব্দত বাবৰ আৰু ইব্ৰাহিম লদীৰ মাজত আনহাতে পানীপথৰ দ্বিতীয় যুদ্ধ হৈছিল পাঁচ নৱেম্বৰ পোন্ধৰশ ছাপন্ন খ্ৰীষ্টাব্দত প্ৰশ্ন নম্বৰ একৈছ ঔৰংজেবে কাক অসম আক্ৰমণ কৰিবলৈ পঠাইছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গ পংগৰ চুবেদাৰ মিৰ্জুমলাক আনহাতে এই প্ৰশ্নটোৰ অপশ্যন ক'ত উল্লেখ কৰা বদন বৰফুকনে মানসকলক অসমলৈ আনিছিল অপশ্যন খত উল্লেখ কৰা ৰামসিংহ হৈছে শৰাইঘাটৰ যুদ্ধৰ সময়ত মোগলসকলৰ সেনাপতিয়ে আনহাতে অপশ্যন ঘত উল্লেখ কৰা লাচিত বৰফুকন হৈছে শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোমসকলৰ সেনাপতিয়ে প্ৰশ্ন নম্বৰ বাইছ দিল্লীত কোনে সুৰবংশৰ প্ৰতিষ্ঠা কৰিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ঘ শ্বেৰ শ্বাহে শ্বেৰ শ্বাহৰ জন্ম হৈছিল চৈধ্যশ বাসত্তৰ খ্ৰীষ্টাব্দত পঞ্জাৱত তেওঁৰ অদম্য সাহস আৰু বিচক্ষণতাৰ গুণত এজন সাধাৰণ আফগান জাইগিদাৰৰ পুত্ৰ হৈ শ্বেৰ শ্বাহে দিল্লীৰ শাসনকৰ্তা হৈ পৰিছিল পোন্ধৰশ ঊনচল্লিছ খ্ৰীষ্টাব্দত শৌচাৰ যুদ্ধত দ্বিতীয় মোগল সম্ৰাট হুমায়ুনক পৰাস্ত কৰি আগ্ৰা আৰু দিল্লীত দখল কৰি তেওঁ দিল্লীৰ চুলতান হৈছিল মাত্ৰ পাঁচ বছৰ ৰাজত্ব কৰা শ্বেৰ শ্বাহৰ ৰাজত্ব কাল ভাৰতৰ ইতিহাসৰ এক যুগন্তকাৰী সময় সামৰিক শাসন প্ৰশাসনিক ব্যৱস্থা ধৰ্মনীতি ভূমি নীতি অৰ্থনীতি মুদ্ৰা ব্যৱস্থা শুল্ক ব্যৱস্থা বেহা বেপাৰ ডাক ব্যৱস্থা সকলো দিশতে চেৰ্চাহে এক বৈপ্লৱিক পৰিৱৰ্তন সাধন কৰিছিল বিশেষকৈ পুলিচ সেৱা প্ৰৱৰ্তন কৰ বিষয়া নিয়োগ ভূমিৰ পট্টা প্ৰদান ৰূপৰ মুদ্ৰা ৰূপীৰ প্ৰচলন গ্ৰেণ্ড ৰাং ৰোড নিৰ্মাণ ডাক ব্যৱস্থাত খৰাৰ প্ৰয়োগ তেওঁৰ শাসনকালৰ অন্যতম কীৰ্তি প্ৰশ্ন নম্বৰ তেইছ মোগলসকলে মাটিবোৰক কেইটা শ্ৰেণীত ভাগ কৰিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গ চাৰিটা আৰু সেইবোৰ হৈছে পলাছ পাউৰুটি চাচাৰ আৰু বান্জাৰ পলাছ হৈছে যিবিলাক মাটিত প্ৰতিবছৰে খেতি হয় পাউৰটি হৈছে যিবিলাক মাটিত মাজে সময়ে খেতি বন্ধ কৰি মাটিখিনি উৰ্বৰ কৰা হয় চাচাৰ হৈছে যি মাটিত তিনি চাৰি বছৰ খেতি কৰা নহয় আৰু বাঞ্জাৰ মাটি হৈছে যি মাটি পাঁচ বছৰ বা ততধিক কাল খেতি নোহোৱাকৈ পৰি থাকে প্ৰশ্ন নম্বৰ চৌব্বিছ মঞ্চদাৰ পথাৰ কোনে প্ৰচলন কৰিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক মহামতী আকবৰ মঞ্চদাৰ শব্দৰ অৰ্থ হৈছে পদমৰ্যদা বা উপাধি ইতিহাসবিদসকলৰ মতে পোন্ধৰশ সতত্তৰ খ্ৰীষ্টাব্দত মহামতী আকবৰে মোগল শাসন ব্যৱস্থাতে মঞ্চদাৰ পথাৰ প্ৰচলন কৰিছিল আকবৰে তেওঁৰ সামৰিক বাহিনীক একোটাকৈ গোটত বিভক্ত কৰি প্ৰত্যেক গোটতে মঞ্চবদাৰ নিয়োগ কৰিছিল একোটা মঞ্চবত দহৰ পৰা দহ হাজাৰলৈকে সৈন্য আছিল মঞ্চবদাৰসকলৰ ভিতৰত আটাইতকৈ সৰুজন দহজন সৈন্যৰ মঞ্চপদাৰ আছিল আকবৰৰ তিনিজন পুত্ৰক আটাইতকৈ ডাঙৰ মঞ্চবদাৰ প্ৰদান কৰা হৈছিল এই ব্যৱস্থা অনুসৰি যুৱৰা ছেলিম মুৰদ আৰু ডেনিয়েলে যথা দহ হাজাৰ আঠ হাজাৰ আৰু সাত হাজাৰ সৈন্যৰ মঞ্চ পাইছিল আকবৰৰ শাসনকালত মঞ্চপদাৰ আছিল ঊনত্ৰিছজন আনহাতে ঔৰংজেবৰ সময়ত এই সংখ্যা বাঢ়ি গৈ ঊনআশীজনলৈ বৃদ্ধি পাইছিল প্ৰশ্ন নম্বৰ পঁচিছ পানীপথৰ কাবুল বাক আৰু চম্বলৰ জুমা মছজিদ কোনে সাজিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গ বাবৰ আনহাতে আপোনালোকে মনত ৰখা দৰকাৰ যে বাবৰৰ পুত্ৰ নাম আছিল হুমায়ুন প্ৰশ্ন নম্বৰ ছাব্বিছ ফতেহপুৰ চিক্ৰীৰ কোনে নিৰ্মাণ কৰিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গ আকবৰ ফতেহপুৰ চিক্ৰীৰ অট্টালিকাই আকবৰৰ সপোনৰ ঐক্যবদ্ধ ভাৰতক প্ৰতিফলিত কৰিছিল কাৰণ পাৰ্চী হিন্দু আৰু ইছলামীয় শিল্পৰীতিৰ সংমিশ্ৰণেৰে এইবোৰ সাজি উলিওৱা হৈছিল আকবৰৰ দিনত অট্টালিকা নিৰ্মাণত ৰঙা শিলৰ গুৰি ব্যৱহাৰ কৰা হৈছিল প্ৰশ্ন নম্বৰ সাতাইছ কনজন মোগল সম্ৰাটৰ কালচোৱাক মোগল স্থাপত্যৰ স্বৰ্ণযুগ বুলি কোৱা হয় এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খাহজাহান শ্বাহজাহানৰ ৰাজত্বকালত মোগল স্থাপত্যশিল্পৰ বিকাশে চূড়ান্ত শিখৰত আৰোহণ কৰিছিল তেওঁ সৌন্দৰ্যৰ সাধক আছিল শ্বাহজাহানৰ ৰাজত্বকাল কলা সংস্কৃতিৰ যোগেদি নদন বদন হৈ পৰিছিল বাবে এই কালচোৱাক মোগল স্থাপত্যৰ স্বৰ্ণযুগ বুলি কোৱা হয় শ্বাহজাহানে নিৰ্মাণ কৰা তাজমহল তেওঁৰ পত্নীপ্ৰেমৰ অমৰ সাক্ষী শ্বাহজাহানৰ দিনৰ নিৰ্মাণ কাৰ্যত মাৰ্বলৰ ব্যাপক ব্যৱহাৰ হৈছিল তাজমহল সুদ বগা মাৰ্বলেৰে নিৰ্মাণ কৰা হৈছিল আকৌ মতি মছজিদ দেৱানী আম আদি শ্বাহজাহানৰ শাসনকালৰে উল্লেখযোগ্য কীৰ্তি শ্বাহজাহানবাদ নামেৰে সম্পূৰ্ণ মাৰ্বলৰ কাৰুকাৰ্যৰে তেওঁ এখন অপূৰ্ব চহৰো নিৰ্মাণ কৰিছিল শ্বাহজাহানবাদত তেওঁ চালে চকুৰ জুমা মছজিদটো সাজি উলিয়াইছিল কোনো কোনো বুৰঞ্জীবিদে শ্বাহজাহানবাদক মাৰ্বলৰ ৰমনগৰীৰ লগত তুলনা কৰিব খোজে আনহাতে পৃথিৱী বিখ্যাত ময়ুৰ সিংহাসনৰ শ্বাহজাহানৰ দিনতে সাজি উলিওৱা হৈছিল দুষ্প্ৰাপ্য হীৰা মুকুটা পান্না আদিৰে সুসজ্জিত সিংহাসনখন দেখাত এখন খাটৰ দৰেই আছিল ময়ূৰ সিংহাসনখন বে বদন খা নামৰ এজন কাৰিকৰে সাত বছৰৰ মূৰত সাজি উলিয়াইছিল শ্বাহজাহানে কেৱল স্থাপত্য ভাস্কৰ্য নিৰ্মাণতে গুৰুত্ব দিয়া নাছিল এইবোৰক সংৰক্ষণৰ ব্যৱস্থাও কৰিছিল সেয়েহে তেওঁক মোগল সাম্ৰাজ্যৰ প্ৰকৃত নিৰ্মাতা বুলি কোৱা হৈছে প্ৰশ্ন নম্বৰ আঠাইছ মোগল চিত্ৰশিল্পই কাৰ শাসনকালত চৰম উৎকৰ্ষ সাধন কৰিবলৈ সক্ষম হৈছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ জাহাংগীৰৰ শাসনকালত প্ৰশ্ন নম্বৰ ঊনত্ৰিছ আকবৰে তেওঁৰ ৰাজসভাৰ কাক শ্ৰেষ্ঠ গায়ক ৰূপে স্বীকৃতি দিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খান চেনক প্ৰশ্ন নম্বৰ ত্ৰিছ বাবৰে তেওঁৰ আত্মজীৱনী টুজুকী বাবৰি কণ্ঠ ভাষাত ৰচনা কৰিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গুৰ্কী ভাষাত প্ৰশ্ন নম্বৰ একত্ৰিছ ডিণি ইলাহীৰ কোনে প্ৰয়োগ কৰিছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ আকবৰে আকবৰে প্ৰৱৰ্তন কৰা এই ধৰ্মমতৰ প্ৰথম অৱস্থাত নাম আছিল তৌহিদ ই ইলাহী আকবৰৰ শাসন ব্যৱস্থাত সকলো ধৰ্মক সমানে চোৱাৰ নীতিৰে তেওঁ ডিণি ইলাহীক প্ৰয়োগ কৰিছিল আকবৰৰ ৰাজত্ব কালত ৰামায়ণ ভাগৱত গীতা উপনিষদ অথৰ্বেদ আৰু লীলাৱতী নামৰ গ্ৰন্থক এইখন পাৰ্চী ভাষালৈ অনুবাদ কৰা হৈছিল আকবৰৰ তৎপৰতাত পাৰ্চিয়ান সংস্কৃত অভিধান পাৰ্চী প্ৰকাশ প্ৰণয়ন কৰা হৈছিল সেই সময়ত উৰ্দু কবিসকলৰ সন্মিলনীক মুচিয়াৰা বুলি কোৱা হৈছিল প্ৰশ্ন নম্বৰ বাইছ মোগল শাসনকালত সামৰিক বিভাগৰ মুখ্যজনক কোৱা হৈছিল এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গ মীৰ বকট আকৌ বাজিৰ আছিল সাম্ৰাজ্যৰ ৰাজহ বিভাগৰ মুৰব্বী বিষয়া আনহাতে কেন্দ্ৰীয় আয় ব্যয়ৰ হিচাপ ৰখা দায়িত্ব দিৱানৰ ওপৰত ন্যস্ত আছিল এইবাৰ আহিছোঁ আজিৰে শিতানৰ অন্তিম প্ৰশ্নটোলৈ এই প্ৰশ্নটো মই পূৰ্বৰ ভিডিঅ'বোৰত আলোচনা কৰিছোঁৱেই গতিকে এই প্ৰশ্নটোৰ উত্তৰ মই নিজে কৈ নিদিওঁ আপোনালোকে মোৰ কমেণ্ট বক্সত আগবঢ়াব বুলি আশা কৰিলোঁ প্ৰশ্ন নম্বৰ তেত্ৰিছ কবিৰ তলত উল্লেখ কৰা কোনজন ব্যক্তিৰ প্ৰধান শিষ্য আছিল অপন ক ৰামানন্দ অপশ্যন ঘ ৰামানুষ অপশ্যন ঘ গুৰু নানক অপশ্যন ঘ যীশুখ্ৰীষ্ট শেষত আপোনালোকক মোৰ এই ভিডিঅ'টো ইমান মনোযোগেৰে চোৱাৰ বাবে অশেষ ধন্যবাদ আগবঢ়াল মই যুগুতোৱা বিভিন্ন তথ্যসমূহ যদি আপোনাৰ ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু আপুনি যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেললৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ বিভিন্ন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো দবাই ল'ব ধন্যবাদ